নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম। তো আজি মই প্ৰথমবাৰ আনবক্সিং কৰিম মোৰ ইউটিউব চেনেল। তো মোৰ লগত আছে এখন বিখ্যাত দা, যেনেদৰে ডিম্পু বৰুৱা তাত যেনেদৰে এখন বিখ্যাত দা আছে, তো মোৰ হাতত এখন বিখ্যাত দা আছে আৰু এইখনে মই আনবক্সিং কৰিম। তো বন্ধুসকল, আজি মই কি আনবক্সিং কৰিম মোৰ ভিডিঅ'ত টাইটেল দেখি আপোনালোকে গম পাইছে। তো এইটো হৈছে এটা জিঅ' ৱাইফাই আৰু এইটো আজি আনিছোঁ অফলাইন মাৰ্কেটৰ এখন দোকানৰ পৰা। তো এইটো আজি আনবক্সিং কৰিম। তো কি আছে সকলোবিলাক জনাম আৰু মোবাইলত কেনেকৈ কানেকশ্যন কৰে সকলোবিলাক জনাম। তো আপোনালোকে চাব পাৰে এই ৱাইফাইটো এবাৰত 31টা ডিভাইচৰ লগত কানেকশ্যন কৰিব পাৰি আৰু ইয়াৰ যি বেটাৰী বেকআপ হৈছে 2600 mAh বেটাৰী আছে। তো প্ৰথমে আমি ইয়াত আনবক্সিং কৰোঁ আৰু ইয়াৰ ভিতৰত কি আছে সকলোবিলাক জনাম আৰু লগতে মোবাইলত কেনেদৰে কানেকশ্যন কৰা হয় ৱাইফাইটো সকলোবিলাক জনাম। তো আমি যদি এই বাকচটো খোলোঁ, প্ৰথমে ইয়াৰ যি মেইন মাল অৰ্থাৎ ৱাইফাইটো পোৱা যায়। তো এইটোৱে হৈছে মেইন মাল আৰু ইয়াত চিম কেনেকৈ খোৱা হয় আৰু লগতে ৱাইফাই কি কাম কৰা হয়, কি চুইচ আছে সকলোবিলাক জনাম। তো এইটো ৰাখি দিছোঁ। প্ৰথমে আপোনালোকক এই বাকচটোত কি আছে সকলোবিলাক জনাম। তো যদি চাওঁ বাকচটোত প্ৰথমে ওলাইছে এখন, সাধাৰণভাৱে ক'বলৈ গ'লে এখন ওলাইছে কিতাপ আৰু এই কিতাপখনত ৱাইফাইটো কেনেদৰে ইউজ কৰা হয় সকলোবিলাক দিয়া আছে। তো আপোনালোকে চাব পাৰে যদি নাজানে। তাৰপিছত যদি চাওঁ আমি এই বাকচটোৰ ভিতৰত আছে এটা চাৰ্জ দিব পৰা এডপ্টাৰ আৰু এইটো চাৰ্জ দিব পৰা এডপ্টাৰটো মেড ইন চাইনা হয়। তো এইটো ৰাখি দিছোঁ। তাৰপিছত আমি যদি চাওঁ ইয়াত আৰু যদি চাওঁ তেতিয়াহ'লে এডাল USB কেবল পাওঁ আৰু এই USB কেবলডালৰ দ্বাৰা ৱাইফাইটো চাৰ্জ দিয়া হয় এডপ্টাৰটোত লগাই। তো এইখিনি আছিল ইয়াৰ ভিতৰত থকাখিনি। তো এতিয়া চাওঁ আমি ইয়াৰ মেইন মালটো। এইটো হৈছে মেইন মাল, মানে কি ৱাইফাইটো, আৰু ইয়াৰ দাম কিমান সকলোবিলাক জনাম মই ভিডিঅ'টোৰ শেষত। যদি আপোনালোকে কিনিব বিচাৰে তেতিয়াহ'লে আপোনালোকে অতি সস্তাত কিনিব পাৰে। তো ভিডিঅ'টোৰ শেষলৈ। তো বন্ধুসকল, এই ৱাইফাইটোৰ এটা চুইচ আছে। এই চুইচটোৰ দ্বাৰা আপোনালোকে এই ৱাইফাইটো অন আৰু অফ কৰিব পাৰে। তাৰপিছত যদি চাওঁ আমি এই ৱাইফাইটো চাৰ্জ দিবৰ পৰা এটা অপশ্যন আছে। তো ইয়াত আপোনালোকে USB যিডাল কেবল সেইডাল লগাই আপোনালোকে ৱাইফাইটো চাৰ্জ দিব পাৰে। তো মই এতিয়া এই ৱাইফাইটো ভিতৰখন খুলি দেখাবলৈ চেষ্টা কৰিম। চিম ক'ত লগাই, SD কাৰ্ড ক'ত লগাই সকলোবিলাক দেখাবলৈ চেষ্টা কৰিম। তো এইখন খোলাৰ লগে লগে এটা আছে বেটেৰী। তো এই বেটেৰীটো এক্সট্ৰাকৈ থাকে হ'লে, কিন্তু মই ইয়াত লগাই থৈছোঁ। তো প্ৰথমে আহিল ইয়াত সোমাই চিম আৰু ইয়াত সোমাই SD কাৰ্ড। তো আপোনালোকে 32 GB SD কাৰ্ড আপোনালোকে লগাব পাৰে। তো মই এতিয়া আপোনালোকক এখন চিম লগাই দেখাম। তো বন্ধুসকল, মই ৱাইফাইটো বৰ্তমান অন কৰিলোঁ। অন কৰাৰ পাছত ওপৰত চাব পাৰে ৱাইফাইটো বেটেৰী, তাৰপিছত নেটৱৰ্ক, তাৰপিছত আছে ইয়াত হটস্পট, তাৰপিছত আছে চুইচটো অন আৰু অফ কৰা। তো মই এতিয়া এই ৱাইফাইটোৰ লগত এটা মোবাইল কেনেদৰে কানেকশ্যন কৰা হয় তো সেইটো দেখাম। তো সেইটোৰ বাবে মোৰ হাতত আছে এটা মোবাইল আৰু এটা ৱাইফাইটো আছেই। তো এই মোবাইলটোৰ লগত এই ৱাইফাইটো কেনেদৰে কানেকশ্যন কৰা হয় সেইটো দেখাবলৈ চেষ্টা কৰিম। তো প্ৰথমে মই মোবাইলটোত ৱাইফাইটো অন কৰিছোঁ। অন কৰাৰ পাছত ইয়াৰ যিটো অন কৰা আছে হটস্পটটো তাত আহি যাব। তো ইয়াত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত আপোনালোকে চাব পাৰে এটা পাছপোৰ্ট বিচাৰিছে। তো পাছপোৰ্টটো কি মাৰিব? তো আপোনালোকে যেতিয়া ফাৰ্ষ্ট টাইম কিনিব ৱাইফাইটো, সেই প্ৰথম কিনোতে এই যিটো বাকচ দেখিছে এই বাকচটোতে এটা পাছপোৰ্ট থাকে। তো সেই পাছপোৰ্টটো আপোনালোকে ইয়াত মাৰিব লাগিব। তো এই পাছপোৰ্টটোৰ পিছত আপোনালোকে ইচ্ছা অনুযায়ী আপোনালোকে এই পাছপোৰ্টটো চেঞ্জ কৰিব পাৰে। তো বন্ধুসকল, মোৰ মোবাইলত ইয়াৰ যিটো ৱাইফাইটো হৈ গৈছে, কানেকশ্যন হৈ গৈছে। তো আপোনালোকে এনেদৰে মোবাইলত ৱাইফাইৰ দ্বাৰা এনেদৰে কানেকশ্যন কৰিব পাৰিব। এইটো আছিলে মোৰ ফাৰ্ষ্ট টাইম আনবক্সিং ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব, যাতে মই এনেধৰণৰ ভিডিঅ' আপোনালোকলৈ লৈ আহোঁ আৰু বিভিন্ন ধৰণৰ ভিডিঅ' লৈ আহিম। তো আজিলৈ ইমান আছিল। নমস্কাৰ, জয় আই অসম।